আদৰণি জনাইছো আছামিজ টেকলৈ বন্ধু আপোনালোকে যদি স্মাৰ্টফোনত ভিডিঅ' এডিট কৰি ভাল পায় আপোনালোকে যদি ফেচবুক ইউটিউব বা অন্যান্য সামাজিক মাধ্যমত ভিডিঅ' আপলোড কৰে তেনেহ'লে নিশ্চয় আপোনালোকক ভিডিঅ' এডিটিং এপৰ প্ৰয়োজন হয় মই আজি আপোনালোকক কাইনমাষ্টাৰ প্ৰ' এপটো ফ্ৰী দিম এই কাইনমাষ্টাৰ প্ৰ' এপটো আপোনালোকে ফ্ৰী ডাউনলোড কৰি ল'ব পাৰিব এইটো ফুল্লি মডেড এপ্লিকেশ্যন হয় এইটো এপৰ ভাৰ্চনটো আপুনি প্লে ষ্টৰত নাপাব এই এপটো ডাউনলোড কৰাৰ আগত ইয়াত কি নতুন ফিচাৰ্ছ আছে সেইটো প্ৰথমে জানি লওক এই এপটোত কোনো ধৰণৰ ৱাটাৰমাৰ্ক নাথাকে ইয়াত আপোনালোকে আনলিমিটেড লেয়াৰ এড কৰিব পাৰিব ভিডিঅ'টো ফাষ্ট আৰু শ্ল' কৰি এডিট কৰিব পাৰিব ভিডিঅ'টো আপুনি ৰিভাৰ্ছ কৰি এডিট কৰিব পাৰিব এই এপটোত নতুন ফন্ট ষ্টাইল এড কৰা হৈছে এই এপটোত 4K লৈকে আপোনালোকে ভিডিঅ' এডিট কৰি ছেভ কৰি ল'ব পাৰিব আৰু বহুতো নতুন ফিচাৰ্ছ এড কৰা হৈছে এই এপটোত এই কাইনমাষ্টাৰ প্ৰ' এপটোৰ এইটো লেটেষ্ট ভাৰ্চন হয় এই এপটো ডাউনলোড কৰিব একেবাৰে সহজ কেনেকৈ ডাউনলোড কৰিব সেইটো জানিবলৈ ভিডিঅ'টো শেষলৈকে চাওঁ এতিয়া হওক ভিডিঅ'টিৰ সৈতে আগবাঢ়ো পোনপ্ৰথমে আপুনি আপোনাৰ স্মাৰ্টফোনত টেলিগ্ৰাম এপটো ইনষ্টল কৰি লওক যদি আপোনাৰ স্মাৰ্টফোনত টেলিগ্ৰাম এপটো এতিয়াও ইনষ্টল কৰা নাই তেনেহ'লে আপুনি গুগল প্লে ষ্টৰত যাওক গুগল প্লে ষ্টৰত গৈ টেলিগ্ৰাম বুলি চাৰ্চ কৰক টেলিগ্ৰাম বুলি চাৰ্চ কৰাৰ পিছত টেলিগ্ৰাম এপটো আহি যাব এই টেলিগ্ৰাম এপটো আপুনি প্ৰথমে ইনষ্টল কৰি লওক আৰু তাত আপোনাৰ মোবাইল নম্বৰ দি এটা একাউণ্ট খুলি লওক ইয়াৰ পিছত আপুনি মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আহি যাওক ডেছক্ৰিপশ্যনত অহাৰ আগত যদি আপুনি এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো লাইক কৰি দিয়ক ডেছক্ৰিপশ্যনত অহাৰ পিছত ইয়াত আপুনি দেখিছে জইন আৱাৰ চেনেল তো আপুনি মোৰ টেলিগ্ৰাম চেনেলটোত জইন কৰিব লাগিব তো জইন কৰিবৰ বাবে আপুনি এই টেলিগ্ৰামৰ লিংকটোত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ আহিব আৰু ইয়াত লিখা থাকিব ভিউ ইন টেলিগ্ৰাম তো এই ভিউ ইন টেলিগ্ৰামত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাক মোৰ চেনেলত লৈ আহিব আৰু মোৰ চেনেলত লৈ অহাৰ পিছত তলত লিখা থাকিব জইন নাও বুলি তো জইন নাওত ক্লিক কৰি এই চেনেলটোত জইন হৈ লওক আৰু জইন হৈ লোৱাৰ পিছত আপুনি ইয়াত দেখা পাইছে কাইনমাষ্টাৰ প্ৰ' ভিডিঅ' এডিটৰ তো এই এপটো আপুনি ডাউনলোড কৰি লওক ডাউনলোড কৰিবৰ বাবে ইয়াত আপুনি ক্লিক কৰি দিয়ক ক্লিক কৰি দিলে এই এপটো আপোনাৰ ডাউনলোড হ'ব ধৰিব ডাউনলোড হৈ উঠাৰ পিছত ইয়াত আপুনি পুনৰ ক্লিক কৰি দিব পুনৰ ক্লিক কৰি দিলে আপোনাক ইনষ্টল বুলি দেখাব তো আপুনি ইনষ্টল কৰি ল'ব তো মোৰ তাত এই এপটো ডাউনলোড হৈ গ'ল তো এতিয়া মই এই এপটো ইনষ্টল কৰি ল'ম এই এপটো ইনষ্টল কৰাৰ আগত আপোনালোকক এটা কথা মই জনাই দিওঁ যদি আপোনালোকৰ তাত আগৰ পৰা কাইনমাষ্টাৰ এপটো ইনষ্টল হৈ আছে তো সেই কাইনমাষ্টাৰ এপটো আপুনি প্ৰথমে আনইনষ্টল কৰি লওক আনইনষ্টল কৰি লৈ পুনৰ এই টেলিগ্ৰাম চেনেলটোত আহিব আহি এই কাইনমাষ্টাৰ এপটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত তলত লিখা আহিছে ইনষ্টল বুলি তো আপুনি ইনষ্টল কৰি ল'ব তো এই ভিডিঅ'টিত এইখিনি ধন্যবাদ